লৈ যাচোন লৈ যা মোৰ ৰুমত সোমাবলৈ মন নাই, যা কিবা এটা মোৰ ভয় লাগিছে। সি ভাবিলে ৰাহুলে যদি লৈ যায়গে, আহিছে ছোৱালীজনী, মই গালি পাৰিম, আণ্টিয়ে মোক গালি পাৰিব, সেইকাৰণে সি নিনিলে। মই তাক কৈছোঁ, তই কেলেই নানিলি, তই নালে জীৱনতে মোৰ ছোৱালীজনী পালোঁ হয়, তই নানিলি। এতিয়া ৰাহুল শইকীয়াটো কালি ধেমাজিৰ পৰা আহিছে, তেওঁ গাড়ী তেওঁ দেউতাকৰ লগত একেলগে আহিছে, আমাৰ লগতে আছে, তেওঁ বাইক দিবলৈ বা তেওঁ থানাত সাজু কৰিবলৈ মানে সাজু হৈ আছে। মই এইটোৱে বিচাৰোঁ, জুনু বৰাৰ ওপৰত মানে কি তাই কাম কৰা হিচাপে আমি দেখিছোঁ, তাইৰ ভিতৰৰ চৰিত্ৰবোৰ বা এনেকুৱাকৈ আমিতো ক'তো এনেকৈ দেখা নাছিলোঁ, কিন্তু ঘৰত থাকোঁতে তাই অকণমান তেনেকৈ মতা মানুহ দেখিলোঁ, অলপ কিবা দুৰ্বলতাটো আছে, তথাপিও আমি সেইখিনি সম্বৰণ কৰি লওঁ। ইয়াত আহি পিনি ছোৱালীৰ ৰুমত গৈ পিনি তাই ইমান, আৰু এই ভদ্ৰ মালিকটো ভদ্ৰ মুখা পিন্ধা বুলি ক'ব লাগিব, তেওঁ ইমানেই ভদ্ৰতা দেখুৱাইছিলে, তেওঁৰ লগত যে ৰমেশ ভৰালী, তেখেত সেই ঘৰটোত ভাড়া লোৱা আমাৰ মে' মাহৰ পৰা আছে। মে' মাহত আমাৰ তেখেতৰ বহুত ডাঙৰকৈ বেমাৰ এটা হৈছিলে, তেতিয়া আমি এখন ফ্লেটত আছিলোঁ, সেই ফ্লেটৰ পৰা আমি ইয়ালৈ গুচি আহিছিলোঁ, যিহেতু তাৰ পাৰ্লাৰখন ওচৰতে আছিলে, দলীয় নেইল ষ্টুডিঅ'ত তাই মানে শিকি আছিলে, সেইকাৰণে ওচৰতে পাই পিনি লৈছিলোঁ। আৰু আমি প্ৰায়ে মাক বাপেকবোৰ আহোঁ, সেইকাৰণে আমি এগ্ৰিমেণ্ট ধুনীয়াকৈ কৰি পিনি আমি ঘৰৰ মানুহ আহি পিনি থাকোঁ। আৰু মালিকে মানে যিমান পাৰে ইমানেই ভাল ব্যৱহাৰ কৰে, তাইৰ ওপৰত সন্দেহৰ মানে একো আনে থাকে, কিন্তু আমি সেই বস্তুটো দেখি নাপালোঁ, তাৰ আঁৰৰ যিটো চৰিত্ৰ। কৈছিলে যে এদিন মোৰ মানুহজনী মোক বহুত সন্দেহ কৰে, সেইকাৰণে মানুহজনীৰ লগত মোৰ মাত বোল নাই, সেইটো কথা কৈছিলে, কিন্তু পাৰিবাৰিক সংঘাতৰ মাজত আমি সোমাবলৈ বিচৰা নাই। মোৰ ছোৱালী ভাড়াতীয়া ভাড়াতী হিচাপে তাই নিজে যিমানখিনি পাৰে ছেফটিকৈ থাকে, ৰাতি দৰ্জানক কৰে বুলি কৈছে, মাইনা শুলি নেকি, মাইনা কিবা খালি নেকি, এনেকৈ খবৰ ল'ব আহে বুলি কৈছে। মই তাইক বুজাইছিলোঁ, পিতৃ হিচাপে তোমাক খবৰ লয়, তুমি সেইটো বেয়াকৈ নাভাবিব খুজিছিলোঁ, কিন্তু ছোৱালীয়ে নিজে অনুভৱ কৰে নহয়, কিন্তু সেইটো এটা মোৰ ভুল ধাৰণা, ছোৱালীজনীৰ কথাটো মই অলপ হ'লেও দৰকাৰ ভাবিব লাগিছিলে। তাইৰ কথাটো শুনি পিনে আমি ঘৰ চেঞ্জ কৰাৰ কথা ভাবিলোঁ, ঘৰ চেঞ্জ কৰিবলৈ পটককৈ ভাড়া নাপায়, ঘৰ নাপায়, তাইক ভাড়াঘৰ বিচাৰি বিচাৰি বহুত ভাগৰি যায়গৈ, আৰু বাচন দুদিনমান পাছত বিচাৰিমগৈ, এনেকৈ আমি কথা বতৰা পাতি 19 তাৰিখে মই আহি গৈছোঁ এইটো ৰুমত, আহি 20 তাৰিখে ইয়াৰ পৰা আমি ধেমাজিলৈ ৰাওনা হৈছোঁ, তাইও গৈছেগৈ। 20 তাৰিখে তাইৰ বাৰ্থডে আছিলে, বাৰ্থডেটো মই ভালকৈ এবাৰ পাতি দিব নাপালোঁ, কৈছে মা পইচা পাতি খৰচ কৰিব নালাগে, মই ডাঙৰ হ'লোৱেচোন, নিজে কেক এটা কাটি ভণ্টিক মই খুৱাম, এনেকৈ গুচি আহিলে, মোৰ হাতেৰে ভাপেমুঠি নোখোৱাগৈ তাই, অ' মা মই ধেমাজি যামগৈ বুলি কয়, অ' মা মোৰ ছোৱালী যে ধেমাজি নদীয়া যাব, অ' মা মোৰ ধেমাজি, অ' মা তোমাক মই ডেড বডি ৰূপে কেনেকৈ নিম এতিয়া, অ' মা অ' মা অ' মা অ' মা মোৰ ছোৱালী, মই এইটো কাৰণে ধৈৰ্য ধৰি আছোঁ, অ' মা মোৰ কথাখিনি, তাই কোৱা কথাখিনি মোক কৈ দিবলৈ মোৰ আত্মাই কৈ আছে, গোটেই ৰাতি শুব পৰা নাই, তাইক মই দেখিছোঁ জল জল বট বটকৈ তাইৰ হাতৰ মুঠি দুটা বান্ধি থৈছিলে, তাই খং উঠি দিছিলে, বাচিবৰ কাৰণে বিচাৰিছিলে তাই, মোৰ ছোৱালীজনী কোনোদিনে আত্মহত্যা নকৰে, এইটো এটা মাৰ্ডাৰ হয়, সম্পূৰ্ণ মাৰ্ডাৰ, মোৰ ভাড়াঘৰ মালিক আৰু কাম কৰা বন কৰ্মীজনীৰ ওপৰত সন্দেহ আছে, ফৰেঞ্চিক ৰিপৰ্ট আৰু CID ইনভেষ্টিগেশ্যন কৰিছে, আইনে নিশ্চয় ভাল বিচাৰ কৰিব, অকল মোৰ ছোৱালী নহয় অসমৰ সন্তান, তাই প্ৰতিভাশালী সন্তান আছিলে, তাই চেহেৰাটো এগৰাকী অভিনেত্ৰীৰ দৰে, তথাপিও তাই আগবাঢ়িব নোৱাৰিলে, 20 বছৰ বয়সৰ তাইক মাৰিবলৈ